নমস্কাৰ অসম, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। মই কিছুমান পাত ছিঙি আছোঁ, পিছফালে দেখিছে চাগে আপোনালোকে, সেই পাতবোৰ হৈছে ঔষধীয়া পাত, যিবোৰ আমি ঢাপ তিতা নামেৰে জানো। ঢাপ তিতা হৈছে হাই প্ৰেছাৰত লাগে বুলি মাহঁতে কৈছিলে। হাই প্ৰেছাৰত লাগে আৰু পিলু হ'লেও এইবোৰ খাই দিলে পিলুবোৰ নহা হয় বুলি মই শুনিছোঁ, কিন্তু মই ইমান নাজানো ইয়াৰ বিষয়ে। কিন্তু খাবলৈ বৰ সোৱাদ, খাই মোৰ বৰ ভাল লাগে। তাকে মই কেখিলামান ছিঙি ল'লোঁ, তাৰ ফুলো আছে পাতো আছে। ফুলবোৰ হৈছে এতিয়া ফুলিবলৈ ইমান হোৱা নাই, অলপ চলপ ফুলিছে, চাওকচোন চাওক। ফুল এপাহে পালোঁ, পাতবোৰ দেখিবলৈ দাঁত বিয়া আৰু এনেহে আছোঁ ঘৰ। তাকে লৈ আমি পথাৰলৈ গ'লোঁ। পথাৰত নিচা আৰু মই তাৰ মাকে গৈ মানুহমণি অলপমান ছিঙিলোঁ। মানুহমণিক চাটনি খাই বৰ ভাল লাগে। তাকে অলপমান ছিঙি লৈ আমি ৰিলচ বনাবলৈ লাগিলোঁ। নিচা আৰু মই ৰিলচ বনাই ফটো অলপ উঠিলোঁ, ৰিলচ বনালোঁ। তাৰপিছতে মানুহমণি অলপমান ছিঙি চিধা ঘৰলৈ আহিবলৈ ল'লোঁ। ঘৰলৈ লাহে লাহে আহি থাকোঁতে চাওকচোন মানুহমণি কিমানটোহে পালোঁ, বেছি নেপালোঁ দেই, অলপমানহে পালোঁ। মানুহমণি লৈ হাতৰ ধুনীয়াকৈ আহি থাকোঁতে দেখিলোঁ যে মানুহমণি বেছি নেপালোঁ। মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব, কমেণ্ট কৰি দিব। আজিৰ কাৰণে বাই বাই।